হাঁহ ঘৰালত আহি গৈছোঁ দীপা কৈ ফেলে এই হাঁহকেইটা আৰু আছে বেচিবও আছে মানে কোমোৰাটো নাছিলে প্লাছ আমি মানে নিবিচাৰিলোঁ মানে নাই আৰু সেইকাৰণে অকল আলু লগত হাঁহ মাংস আৰু চাওঁ কি দিওঁ হেল্ল' গাইজ গুড ইভিনিং আজি আবেলিৰ পৰা ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো আৰু আজি মই ষ্টাৰ্ট কৰি দিছোঁ ভিডিঅ'টো আমি দুইজনে মানে ওলাই গৈছিলোঁ দুইজনী নহয় এফালে বা আছে আমি চবেই গৈছিলোঁ দেন এতিয়া আহি পাইছোঁ ভিডিঅ' বনোৱাটো এতিয়াহে ষ্টাৰ্ট কৰিব পাইছোঁ চকলেট নহয় এইটো আইচক্ৰীম হয় আৰু আজি আমাৰ ঘৰত এটা মানে পাৰ্টি আছে নহয় আমাৰ মানে তিনিজনী চিষ্টাৰ যিহেতুকে একেলগে আছোঁ খুব কম টাইম আমি টাইম স্পেণ্ড কৰিব পাৰোঁ তাই যিহেতুকে ক'ৰবাত থাকে আৰু এইফালে বাটো বিয়া হ'লেই মই অকলে ঘৰত থাকোঁ এতিয়া একেলগে থাকিব পাইছোঁ সেইকাৰণে মানে আজি আমাৰ ঘৰত এটা পাৰ্টি আছে পাৰ্টিটো কেনেকুৱা ধৰণৰ হ'ব এভৰিথিং আপোনালোকক দেখুৱাই যাম আপোনালোকে অলপো ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ একদম শেহলৈকে চাব আৰু আপোনালোক সকলোকে আমাৰ ধুলু কৃষ্ণ ব্লগৰ অন্য এটি ভিডিঅ'লৈ ৱেলকাম জনাইছোঁ এণ্ড দেন আজিৰ ভিডিঅ'টো চাগে আপোনালোকে একদম শেহলৈকে চাই দিব বুলি আশা কৰিলোঁ চাবলৈ নাপাহৰিব এণ্ড দেন লেটছ গো অকণমান ৰাতিপুৱাৰহে মানে যিহেতুকে পাৰ্টিটো কৰিম ন এতিয়াতো বহুতেই বেছি গৰম সাংঘাতিক গৰম এইকেইদিন মানে একদম নকৈছোঁ আৰু বহুত বেছি গৰম একদম হালাত চালাত বেয়া হৈ গৈছে এনেই আগৰ পৰাই অকণমানকৈ খোলাই ৰ'দ দি পেলাই আৰু বেছি হৈ গ'লোঁ চ' দেন চাই থাকিব আৰু শেহলৈকে এহে আমাৰা গ'লো হাই গ'লো আইচক্ৰীম খাইগা কি হোৱা চ' দেন এতিয়া ৰাতি হৈ গ'ল আৰু আমাৰ হাঁহৰ পাৰ্টিত মানে আজি হাঁহ আছে সেইটো কৈ দিলোঁ আৰু এইফালে আকৌ এইয়া দীপ মিষ্টাৰ দীপ দেউৰী আহি গ'ল এতিয়া আমি হাঁহটো মানে ধৰা নাই ধৰিব লাগিব ফাৰ্ষ্টত মানে হাঁহটো গুচাবৰ কাৰণে এইবোৰ বহুত মুস্কিল হয় ন সেইকাৰণে মানে পানী চানী গৰম কৰি আছে ভণ্টিয়ে পাকঘৰত গৈ আৰু মই আৰু দীপে এতিয়া মানে হাঁহ ধৰিম মা আহিব আমি তিনিটাই হাঁহ ধৰি পেলাই মানে এইবোৰ কামবোৰ ফিনিছ কৰিম চ' আজি হাঁহৰ পাৰ্টি চাই যাবলৈ একদমেই নাপাহৰিব এয়া এফালে আহি গৈছোঁ মই মা আৰু লগত আছে দীপ ইয়াতে হাঁহ আমাৰ আছে হাঁহ ঘৰালত আহি গৈছোঁ দীপা কৈ ফেলে এই হাঁহকেইটা আৰু আছে বেচিবও আছে বহুত বাট আজি আমি ফাৰ্ষ্ট টাইম এইটো বছৰত মানে এইটো হাঁহৰ মানে আজিহে খাম মানে কোনটো খাম এতিয়া কোনটো ধৰিবি এইটো চাই লওক অকণমান ডাঙৰটো ধৰিব লাগিব চবতকৈ ডাঙৰটো কোনটো চবতকৈ ডাঙৰ বা মতা হাঁহ য়েলো চলো আৰু এয়া এফালে দীপে আনিছে অ'কে এতিয়া কাম ষ্টাৰ্ট কৰ আৰু চাংঘৰত এইফালে আমাৰ পোৱালীয়ে কি খাইছ হা চকলেট এয়া এইটো খাই আছে খা দেই আৰু এইফালে আছে এইয়া পানী গৰম কৰি আছে হাঁহটো যিহেতুকে মানে ইয়াৰ পৰা নোম চোম গুচাব লাগে যে আৰু এইয়া আমাৰ গলুৱে বাতিত লৈ কেনেকা পেলাই মেলাই খাই আছে ঐ গলু কি খাবলৈ ভাল হৈছে নে চকলেটটো কেনেকুৱা হৈছে চকলেটটো হা লেতেৰা লেতেৰা কেনেকৈ খাইছ হা চকলেট খাইছ পুৰা খাইছে দেই পোৱালিটো ভাল হৈছে নে ভাল হৈছে খা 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 বাহিৰ চাইডত আমি আহি গৈছোঁ এইটো আমাৰ পাঁচদুৱাৰ মানে ইয়াতে পাঁচদুৱাৰ বুলি কওঁ বাচন চাচন ধুৱে পিছদুৱাৰ নে পাঁচদুৱাৰ নাজানো গৰম পানীত তিয়াইছোঁ এইটো মানে কিবা কৰিব লাগিব এতিয়া মানে এইটো গৰম পানীত ফাৰ্ষ্ট টাইম কৰিছোঁ এইবোৰ কাম কৰিব মানে পাপা নাই যে নহ'লে আমাৰ দেউতাই কৰিলেহেঁতেন এইফালে মই বনাই আছোঁ ভাত মানে ভণ্টি আৰু মই চব কাম কৰিছোঁ আৰু এইয়া এইফালে চাই লওক মায়ে অকণমান জুইত মানে পুৰিছে মানে ভালকৈ নোমকেইটা যিহেতুকে নগ'ল মানে মই আৰু ভণ্টি গুচাই আছিলোঁ আৰু এইফালে আহি গ'লোঁ মা আৰু মই কলপাত একিলা লৈ যাবলৈ যিহেতুকে মাংসটো কাটোতে মানে য'ত ত'ত যিকোনো বস্তু পৰি যাব ন টেষ্ট সেইকাৰণে মানে আৰু এইয়া এইফালে চাই লওক মায়ে কাটি আছে আৰু ইয়াতে ভণ্টিয়ে পিঁয়াজ আদা নহৰু আলু চালু এভৰিথিং কাটি আছে আৰু এইফালে মই এতিয়া হাঁহ মাংসটো ধুনীয়াকৈ বনাব লৈছোঁ কিন্তু হাঁহৰ লগত কোমোৰাটো বহুত বেছি ভাল লাগে নহয়নে বাৰু
কিন্তু একচুৱেলি কি কৰিম আজি মানে কোমোৰাটো নাছিলে প্লাছ আমি মানে নিবিচাৰিলোঁ মানে নাই আৰু সেইকাৰণে অকল আলু লগত হাঁহ মাংস আৰু চাওঁ কি দিওঁ বৰ্তমানলৈকে অকল আলুটো আছে আৰু এতিয়া মই বনাই আছোঁ এইবোৰ দেখিছোঁ নহয় ইয়াতে এভৰিথিং মছলা মানে ঘৰত যিকোনো মছলা যি আনি থোৱা আছিলে সেইবোৰে দিছোঁ বেলেগ একো তেনেকুৱা আৰু কি দিম আৰু আদা নহৰু দিছোঁ পিঁয়াজ চিয়াজটো দিছোঁ আৰু বহুত দিন হ'ল জানেনে পুঠি মাছটো মানে প্ৰায় এবছৰ আগতহে খাইছিলোঁ নেকি পুৰি পেলাই চ' আজি মানে দেউতাই আনিলে ভাবিলোঁ ভণ্টি আৰু মোৰ মানে দুয়োটাই ছেম অলপটো মিলে যিকোনো মানে মনটো অলপ মিলে চ' ভাবিলোঁ আজি দুইজনী অকণমান পুঠি মাছটো জুইত পুৰি পেলাই খাওঁ বুলি বহুতেই বেছি ভালো লাগিল খালোঁ আৰু এইফালে চাই লওক ইয়াতে মোৰ এতিয়া অলপ বেছি টাইম মানে মই হাঁহ মাংসখিনি ধুনীয়াকৈ ভাজিলোঁ আৰু এয়া ইফালেদি হৈ আছে ইয়াতে মোৰ আলু চালু দিয়া হৈ গ'ল আৰু এইফালে ভণ্টিয়ে পুৰি আছে পুঠি মাছখিনি চ' এইফালেদি মোৰ হৈছেগৈ বৰ বেছিকৈ হোৱা নাই বাট হৈছেগৈ আৰু দেন আপোনালোকে বাৰু হাঁহৰ মাংসটো কোনোবাই ভাল পায় নাই কমেণ্ট কৰি জনাবলৈ একদম নাপাহৰিবচোন মোৰ কিন্তু ভালেই লাগে চ' দেন আজি ফাৰ্ষ্ট টাইম আমাৰ ঘৰত মানে হাঁহ বহুতখিনি আছিলে তাৰে আজি মানে ফাৰ্ষ্ট টাইম খাইছোঁ আৰু এইফালে খাইছোঁ চ' দেন এতিয়া টাইম হৈছে কিমান 10টামান বাজিলে আৰু আমি ভাত চাত খাই গৈ ফিনিছ 9:57 আৰু এইফালে আছে আমাৰ কি দেখাই আছ ৰ চ' দেন আজিলৈ আহিলোঁ আকৌ এটা ধুনীয়া ভিডিঅ'ৰ সৈতে লগ পাই জলদি লগ পাই কান্দি আছে The next day. চ' এইফালে এয়া এইকেইটা আহি গ'লোঁ আমি মানে নাৰায়ণপুৰ মাধৱদেৱ কলাক্ষেত্ৰ আমাৰ বাহঁতে ঘৰলৈ গ'ল তাৰপিছত এইফালে আমাৰ ডাঙৰ পোৱালিটো আনিছোঁ তাইক ইয়াতে অকণমান টাইম খেলাবৰ কাৰণে এতিয়া একদম ইভিনিং টাইম 4:05 হৈ গ'ল চ' এতিয়া অকণমান টাইম তাইক ফুৰাবৰ কাৰণে আনিলোঁ যিহেতুকে ঘৰত থাকি বৰিং হৈ গৈছে তাই মানে পোৱালিটো যাওঁ কৰি আছে আমিতো সদায় আহিয়ে থাকোঁ হ'লেও আনি গ'লোঁ এণ্ড দেন এতিয়া আমি আকৌ ক'ত যাম ইয়াৰ পিছত কিবা এটা খুৱাব লাগিব ন বাহঁতে আছিলে ঘৰত তাৰপিছত গ'ল আমাৰ সৰু পোৱালীক গ'লোঁ আৰু তাৰপিছত এইটো আহি গ'ল মানে চ' দেন এতিয়া কিবা এটা খাবলৈ যাম ন এতিয়া সেইটো মানে যাব বিচৰা নাই এইটো হৈছে বদমাছ এইটো যাব বিচৰা নাই ঘৰলৈ মানে ৰাতি ইয়াত থাকিবি নেকি হা কিয় যাব বিচৰা নাই ৰাতি হৈ গৈছে খেলি একদম ভৰিৰ অৱস্থা নাইকিয়া হৈ গ'ল কেনেকৈ আহিছে বিচৰাটো ভাল লাগিল নাই ভাল লগা নাই ইয়ালৈ আহি বেয়া লাগিছে নেক্সট টাইম নানো তেতিয়াহ'লে ভাল লাগিছে ব'ল আমাৰ জ্ঞানী পিছততো ইফালে চাওক না ইমান সৰু সৰু মাছ বহুত আছে ৱাও এইটো চাওক না বা এনেকুৱা মাছবোৰ চাই মোৰ কিন্তু বহুত বেছি ভাল লাগে হয় নহয় ডাঙৰ মাছ সেইটো গৰৈ মাছ ডাঙৰ আৰু সেই পালি বহুত ডাঙৰ মাছ আমাৰ মানে মেইন কাৰণটো ইয়ালৈ আহিছোঁ এই ভৰিটো চাওক কেনেকৈ লেতেৰা হৈ গ'ল হা ভৰিটো পিন নাই হা ব'ল আহ ভৰিটো লৈ দিওঁ লাগিল নে ভৰি দুই হা লেতেৰা লেতেৰা এয়া সন্ধিয়া টাইমত ইভিনিং টাইমত পুখুৰীৰ পাৰত ভাল লাগিছে কিন্তু মাছবোৰ যে ইমান মাছ আছে আৰু এইফালে এজনী পূৰা ফোনত ব্যস্ত নাজানো কি কৰি আছে আৰু এইটো হৈছে আমাৰ মিষ্টাৰ দীপ চলো দীপ এতিয়া ব'ল ওলাই আহিলোঁ মাধৱদেৱ কলাক্ষেত্ৰৰ পৰা এতিয়া আমি ক'ত যাম জ্ঞানী ব্লেক পইণ্ট ন ব'ল আৰু এইটো চাওক এইটো ব্লেক পইণ্ট চলো ব্লেক পইণ্টটো বন্ধ আছে এতিয়া আমি ক'ত যাম আয়ুষ আহি গ'লো এইটো আয়ুষ ৰেষ্টুৰেণ্ট এই দুজনী বোলে এই দুটা পাৰ হ'বই পৰা নাই এতিয়ালৈকে ন আমি ইমান জল্দি আহিলোঁ হয়নে নহয় জল্দি এই দুটা লেজি দুটা ব'লা এইটো হৈছে আয়ুষ ৰেষ্টুৰেণ্ট এইটো বন্ধ নে নাজানো আৰু ব'ল কি হয় হা চিকেন কি ঐ পোৱালি কি খাব পাইছ বা এইটো আমাৰ পোৱালি চিকেন ৰাইচ আৰু এইটো হৈছে নুডলছ কি ক'তা চিকেন আমাৰতো অহাই নাই তাই আৰু মোৰ আহিব আছে ভাল হৈছে নে ট্ৰাই কৰি চাইছ ভাল হৈছে য়াম্মি এইফালে চোৱা কেমেৰা ফালে চাই কোৱা মুদুমা
গেৰি কেমেৰাত চাই কোৱা ভাল হৈছে নে খোৱা দেই আৰু এয়া হৈছে আমাৰ সো আজি ফাৰ্ষ্ট টাইম ইয়াত খাইছোঁ মানে ইয়াত ফ্ৰাইড ম'ম'টো আজিহে খাইছোঁ মানে ইয়াত সো এতিয়া মই ট্ৰাই কৰিম এফালে আমি চবে আহি গ'লো ঐ কি বাই বাই এয়া আমি চবে আহি গ'লো ঘৰত আহি পাই গ'লো বস্তু দেখা কি কি আনিছ এইয়া একদম এক টোপোলা আৰু আমাৰ এইজনী একো নাই কোৱা মনে মনে আছে কিবা এটা কৈ দে লাষ্টত বাই বাই এভৰিৱান আজিলৈ আহিলোঁ আমি অতি ধুনীয়া ভিডিঅ' এটা আনি আছোঁ হয়নে নহয় কচোন চেলেঞ্জিং ভিডিঅ' আছে আৰু মানে বেলেগ বেলেগ ভিডিঅ' দিবলৈ আছে চ' আপোনালোকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এণ্ড আজিলৈ আহিলোঁ আকৌ এটা ধুনীয়া ভিডিঅ' হ'লে জল্দি লগ পাইছোঁ বাই বাই এভৰিৱান লভ ইউ অল subscribe to channel okay our mahi channel here our auntie's channel হ'ব দে বাই যা দে গুড নাইট Good night.